এতিয়া 4 নম্বৰ কুৱেশ্যনটো চাও আটাইতকৈ কি ক্ষুদ্ৰতম সংখ্যাৰে পূৰণ কৰিলে তলৰ সংখ্যাৰ প্ৰতিটো পূৰ্ণবৰ্গ হ'ব আৰু দিয়া আছে 15 15টো আমি কৰি চাম 15 আছে 15 সো আমি যদি লসাগু উলিয়াব যাও কি হ'ব 15 হ'ব 3 পূৰণ 5 হ'ব ৰেসা 15ক আমি 15ৰে যদি পূৰণ কৰো তেতিয়া হলে আমি পূৰ্ণবৰ্গ পাম 15 লগত 15 পূৰণ কৰিলে 225 আৰু আমাক কৈছিল যে যেটো আমাৰ পূৰণফল পাবা সেইটো বৰ্গ হ'ব না নহয় এটো হ'ব 15 পূৰণ 15 গতিকে আমি গম পালো যে 15ক আমি 15ৰে পূৰণ কৰিলেহে আমি পূৰ্ণবৰ্গ সংখ্যা এটা পাম 2 নম্বৰ সোয়া আছে 45 এটো আমি কৰি চাও 45 আমি লসাগু উলিয়ালে সোয়া 3 ৰে 3 গুণ 3 1 টু কি হ'ব 5 ৰ লগত গৈ 15 হ'ল 3 5 গুণ 15 তাৰপিছত আকৌ 3 ৰে চাম 5 3 গুণ 15 তাৰ মানে কি পালো 3 পূৰণ 5 এটা 45ক 5 ৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব 45ৰ লগত 5 পূৰণ কৰা কি পাম 225 পাম আমি ঠিক আছে 3 নম্বৰটো সোয়া 150 এটো আমি কৰি চাও 150ক প্ৰথমে আমি কৰি চাও 5 ৰে 5 3 গুণ 15 আৰু 0 টো আহিল মানে 30 5 গুণ 150 এবাৰ আকৌ 30ক কৰিম 5 ৰে কিমান 6 5 গুণ 30 6ক কৰিম 2 ৰে 2 3 গুণ 6 তাৰ মানে আমি কি পালো 5 পূৰণ 5 পূৰণ 2 পূৰণ 3 এতিয়া সোয়া 150ক 6 ৰে পূৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব 150ক আমি 6 ৰে পূৰণ কৰিব লাগিব 3 2 গুণ 6 6 ৰে কিমান হ'ব 900 হ'ব মই 4 নম্বৰটো কৰি দিয়া নাই তুমি আগৰ কেইটাৰ নিচিনাকৈ কৰি লবা ঠিক আছে 1 নম্বৰটো 8 15 আৰু 20 ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো নিৰ্ণয় কৰা 1 নম্বৰটো আমি কৰি চাও কি দিয়া আছিল 8 15 আৰু 20 গতিকে প্ৰথমে আমি লসাগু উলিয়াই লম 8 15 আৰু 20ৰ 2 ৰে চাও 8ক কিমান বাৰ যাব 4 বাৰ 4 2 গুণ 8 15ক নাযাব গতিকে 15টো আমি তলত নমাই আনিলো 20ক কিমান বাৰ যাব 10 বাৰ 2 10 গুণ 20 আকৌ 2 ৰে চাও 2 2 গুণ 4 15 আহিল আকৌ সোয়া 10 আছে 10ক কিমান বাৰ যাব 5 বাৰ 5 2 গুণ 10 তাৰ পৰা 5 ৰে চাম আমি 2ক না যায় 2 নমাই আনিলো 15ক যাব কিমান বাৰ 3 বাৰ 3 5 গুণ 15 আৰু ইয়াতে আছে 5 5 গুণ 5 গতিকে কি পালো 2 পূৰণ 2 পূৰণ 5 পূৰণ 2 পূৰণ 3 এই গোটেই কেইটা যোগ কৰিলে আমি পাম 120 এতিয়া আমি সকলোতকৈ সৰু পূৰ্ণবৰ্গটো সুধিছিল আমাক সৰু বুলি কৈছে সোয়া 8 15 20 ৰে হৰণ যোৱা সৰু পূৰ্ণবৰ্গটো হ'ব ইয়াতে আমাৰ কি আছে এই দুটা আছে আমাৰ বৰ্গ হৈ আছে স্কয়াৰত আছে গতিকে এইটো আমি নিলিখো ইয়াতে আমাৰ কি থাকি গল 5 আমাৰ এটা আছে 2 এটা আছে 3 এটা আছে গতিকে এই যেটো আমি পূৰণফল পাইছিলো লসাগু পাইছিলো এই লসাগুটোৰ লগত পূৰণ 5 পূৰণ 2 পূৰণ 3 কৰিম সোয়া 120 পূৰণ 5 পূৰণ 2 পূৰণ 3 কিমান পালো 3600 এইটো হ'ব আমাৰ আনসাৰ 5ৰ 2টো সোয়া 12 20 আৰু 25 ৰে হৰণ কৰিব পৰা ক্ষুদ্ৰতম পূৰ্ণবৰ্গ সংখ্যাটো নিৰূপণ কৰা এইটো 1 নম্বৰটো নিচিনাকৈ আমি কৰি চাও তো প্ৰথমে 12 20 25ৰ আমি লসাগু উলিয়াম 2 ৰে চাও 2 6 গুণ 12 2 10 গুণ 20 25ক না যায় গতিকে 25টো আমি নমাই আনিলো আকৌ 2 ৰে চাম 2 3 গুণ 6 2 5 গুণ 10 আকৌ আমি 25টো নমাই আনিলো তে 5 ৰে চাম 5 ৰে 3ক না যায় 3 নমাই আনিলো 5 ৰে 5ক যাব একবাৰ 5 ৰে 25ক যাব 5 বাৰ গতিকে লসাগু কি পালো 2 পূৰণ 2 পূৰণ 5 পূৰণ 3 পূৰণ 5 এই গোটেইখিনি যোগ পূৰণ কৰিলে আমি কি পাম 300 এতিয়া আমি একেবাৰে ক্ষুদ্ৰতম পূৰ্ণবৰ্গটো উলিয়াব লাগে কি কৰিম সো ইয়াতে আমাৰ দুটা আছে 2 দুটা আছে এই দুটা বাদ দিলো 5 এইটো এটা আছে দুটা বাদ দিলো থাকিল কি আমাৰ অকলে 3টো গতিকে আমি কি কৰিম এই 300ৰ লগত আমি 3টো পূৰণ কৰিম সো 12 20 25 ৰে হৰণ যোৱা ক্ষুদ্ৰ পূৰ্ণবৰ্গ হ'ব 300 পূৰণ 3 কিমান 900 6 নম্বৰটো সোয়া 1টো 4032ক কি ক্ষুদ্ৰতম সংখ্যাৰে হৰণ কৰিলে
হৰণফলটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব সেই ভাগফলটোৰ বৰ্গমূল উলিওৱা আমি এইটো 1 নম্বৰটো কৰি চাওঁ প্ৰথমে চুটিহৰণ পদ্ধতিৰে চাওঁ 2ৰে চাম 2 দুগুণ 4 শূন্যটো নমাই আনিলোঁ 3টো নাযায় 2ৰে কিন্তু একবাৰ যাব 2 গুণ 2 এটা বাকি ৰ'ল 1টো 2ৰ লগত লৈ আহা 12 হ'ব 12 হ'লে 6 দুগুণ 12 আকৌ 2ৰে চাওঁ 2 গুণ 2 এটা শূন্য আহিল এটা আমি শূন্য দিলোঁ কাৰণ একক আমি নাযায় এফালে কি আহিল 1টো আহি গ'ল 16 হ'ল 16ক 2ৰে 8 বাৰ 8 দুগুণ 16 আকৌ 2ৰে চাওঁ 10 আছে 5 দুগুণ 10 শূন্য নমাই আনা 2 4 গুণ 8 আকৌ 2ৰে চোৱা 2 দুগুণ 4 1টো আহিল 1টো 10ৰ লগত শূন্যৰ লগত লগ লাগি 10 হ'ল আকৌ কি হ'ব 2 5 গুণ 10 2 দুগুণ 4 আকৌ যদি আমি 2ৰে চাওঁ 2ৰে 2ক একবাৰ যাব 2ৰে 5ক দুইবাৰ যাব 2 দুগুণ 4 এটা বাকি ৰ'ল 2ৰ লগত আহিল 12 হ'ল কি হ'ব 2 6 গুণ 12 তাৰপিছত আকৌ 2ৰে চাওঁ 12 আছে ইয়াতে 6 দুগুণ 12 3 দুগুণ 6 তাৰপিছত 2ৰেটো নাযাব 2ৰে 6ক যাব 3ক নাযাব গতিকে 3ৰে কৰিম 3 দুগুণ 6 3 গুণ 3 আকৌ 3ৰে কৰা কিমান বাৰ 21ক 7 বাৰ গতিকে আমি কি পালোঁ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 3 পূৰণ 3 পূৰণ 7 এতিয়া আমি গম পালোঁ যে 7ৰে 4032ক হৰণ কৰিলে এটা পূৰ্ণবৰ্গ হ'ব বৰ্গমূলটো কি হ'ব এতিয়া আমাৰ এটা বৰ্গমূল বুলি কৈছে এই দুটা 2ৰ পৰা আমি কি ল'ম এটা 2 ল'ম আকৌ এই দুটা 2ৰ পৰা আমি কি ল'ম এইটো ল'ম এই দুটা 2ৰ পৰা আমি এইটো ল'ম এই দুটা 3ৰ পৰা আমি এটা 3 ল'ম কিমান হ'ল গোটেইকেইটা পূৰণ কৰিলে আমি পাম 24 এতিয়া 2 নম্বৰটো চোৱা 14112 কি আটাইতকৈ সৰু সংখ্যাৰে পূৰণ কৰিলে পূৰণফলটো পূৰ্ণবৰ্গ হ'ব সেই পূৰণফলটোৰ বৰ্গমূল কিমান এটা আমি একে ধৰণে কৰিম 1 নম্বৰটো নিচিনাকৈ প্ৰথমে 2ৰে চাওঁ 14 আছে 7 দুগুণ 14 তাৰপিছত কি কৰিম ইয়াতে 1 আছে গতিকে শূন্যটো দিলোঁ এইফালে এটা গুচি গ'ল 11 হ'ল তাৰপিছত 5 বাৰ যাব 5 দুগুণ 10 1 এটা ৰ'ল 1টো আকৌ 2ৰ লগত লৈ আহিম 12 হ'ল 12 হ'লে কি কৰিম 2 6 গুণ 12 আকৌ 2ৰে চাওঁ 2 3 গুণ 6 1টো ইয়ালৈকে আহিল শূন্যলৈকে আহি কি হ'ল 10 হ'ল 5 দুগুণ 10 5 আছে কি হ'ব 2 দুগুণ 4 1টো আহিব 6ৰ লগত 16 8 দুগুণ 16 আকৌ 2ৰে চোৱা 2 গুণ 2 1টো 15 5ৰ লগত লৈ আহিলে 15 হ'ল কিন্তু আমি 14হে পাম 7 দুগুণ 14 আকৌ 1 বাকি ৰ'ল 1টো 2ৰ লগত আহি 12 হ'ল 6 দুগুণ 12 2 4 গুণ 8 আকৌ 2ৰে চাওঁ ইয়াত আছে 17 8 দুগুণ 16 1 এটা বাকি ৰ'ল 1টো 6ৰ লগত আহি 16 হ'ল 8 দুগুণ 16 2 দুগুণ 4 আকৌ 2ৰে চাওঁ 2 4 গুণ 8 2 4 গুণ 8 2 গুণ 2 আকৌ 3ৰে চাম 3ৰে কি হ'ব 3 গুণ 3 1 এটা ৰ'ল 1টো এইফালে হ'ল 14 হ'ল 4 3 গুণ 12 আকৌ 2টো এইফালে আহিল 21 হ'ল 7 3 গুণ 21 আকৌ 3ৰে চাম 4 3 গুণ 12 2 বাকি ৰ'ল 7ৰ লগত আহি 27 হ'ল 9 3 গুণ 27 আকবাৰ 7ৰে চাম 7ৰে 7 বাৰ 49 গতিকে 2ৰে হৰণ কৰিলে পূৰ্ণবৰ্গ হ'ব বৰ্গমূলটো কি হ'ব এই দুটা 2 আছে এইটাৰ পৰা আমি এটা 2 ল'লোঁ এই দুটা 2 আছে ইয়াৰে এটা 2 ল'লোঁ তাৰপিছত এইটো এটা আমাৰ অকল থাকি গ'ল গতিকে এইটো আমি ল'লোঁ এই দুটা আছে দুটাৰ পৰা আমি এটা ল'ম 7 দুটা আছে দুটাৰ পৰা আমি এটা ল'ম পূৰণফলটো কি হ'ব